নমস্কার, নিউজ নৰ ষ্টুডিঅত মই সীমন্ত মাধৱ বৰুৱা। চামহক কি আছে আজি আমাৰ সংবাদ? নিউজ নৰ বাতৰিৰ প্ৰভাৱ। যোৰহাটৰ এজন প্ৰগতিশীল কৃষক বিশ্বজিৎ বৰাৰ কৃষি ক্ষেত্ৰৰ বাতৰি আৰু অনুষ্ঠান সম্প্ৰচাৰৰ পাছতেই অসমৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাজনো ব্যক্তি আহি বিশ্বজিৎ বৰাৰ কৃষি ক্ষেত্ৰৰ পৰা সংগ্ৰহ কৰিলে মূল্যৱান ঔষধি গছৰ পুলি। নিউজ নৰ এক প্ৰতিবেদন। উত্তৰ পূব যোৰহাটৰ ৰংদৈ হাতীশাল মধ্যস্থিত এজন প্ৰগতিশীল কৃষক বিশ্বজিৎ বৰাৰ দি জংগল অৱ ইকো পাৰ্ক নামে খ্যাত কৃষি ফাৰ্মখনত বিশ্বজিতে বিভিন্ন উন্নত জাতৰ বীজৰ ধান খেতি, মাহ সৰিয়হৰ খেতিৰ শাক পাচলিৰ খেতি, মীন পালন, গো পালন আৰু ফল মূলৰ বাগিচা, বিশেষকৈ ড্ৰেগন ফলৰ বাগিচা প্ৰস্তুত কৰাৰ লগতে বিভিন্ন দুৰাৰোগ্য ৰোগৰ ঔষধি গছৰ এখনি বাগিচা প্ৰস্তুত কৰি উলিয়াইছে। ভাৰতবৰ্ষ আৰু ভাৰতবৰ্ষৰ বাহিৰৰ বিভিন্ন দেশৰ পৰা সংগ্ৰহ কৰি আনিছে বিভিন্ন ঔষধি গছ, আৰু সেই গছ ৰোপণ আৰু বৃদ্ধিৰ ফলত ঔষধি গছৰ গুণাগুণৰ ওপৰত নিৰ্ভৰ কৰি সমাজলৈ আগবঢ়াইছে বিভিন্নজনৰ বিবিধ বিভিন্ন ৰোগ নিৰাময়ৰ হিতাৰ্থে। অলপতে আমি নিউজ নাও চেনেলৰ যোগেদি বাতৰি আৰু অনুষ্ঠান বিশ্বজিতৰ কৃষি ক্ষেত্ৰৰ বিষয়ে সম্প্ৰচাৰ কৰাৰ লগে লগে অসমৰ বিভিন্ন প্ৰান্তৰ লোক আহি তেওঁলোকৰ প্ৰয়োজনীয় ঔষধি গছ সংগ্ৰহ কৰি ক্ৰয় কৰি নিয়া দেখা গ'ল। ছবিবন্দী হ'ল নিউজ নাওৰ চেনেলত। এতিয়া চাওঁচোন আহক তেখেতসকলৰ ভাষ্য। শিৱসাগৰৰ আমগুৰিৰ পৰা আহি এজন যুৱকে ক্ৰয় কৰিলে কেইবাবিধো ঔষধি গছ। নমস্কাৰ, মই শিৱসাগৰ আমগুৰিৰ পৰা আহিছোঁ, লগতে মোৰ মা আহিছে আৰু মোৰ শাহুমা তেখেত গুৱাহাটীৰ পৰা আহিছে। আমি এই মেডিচিনেল প্লেণ্টৰ কথা গম পালোঁ, বিভিন্ন ঔষধি বিভিন্ন দুৰাৰোগ্য ৰোগৰ ঔষধ ইয়াত আছে বুলি আমি গম পালোঁ। গম পাই আমি নিজে চাবলৈ, লগতে ঔষধ গছ যদি পাওঁ বা ঔষধ যদি পাওঁ সেইখিনি ল'বলৈ বুলি আজি ইয়ালৈ আহিলোঁ। আৰু এই বিষয়ে আপুনি কেনেকৈ গম পালে? মানে নিউজ নাও ইউটিউব চেনেলৰ এটা লিংকত আমি অলপ গম পালোঁ, গম পাই ডিটেইলছ চালোঁ, চাই পিনি আমি নিজে ছেটিছফাই হ'লোঁ। মই নিজে বস্তুটো এটা হেৰি ল'বলৈ আহিলোঁ, মানে ভিজিট দি বস্তু প্ৰমাণটো চাবলৈ আহিলোঁ। গুৱাহাটী এয়াৰপৰ্টৰ সমীপৰ এগৰাকী মহিলাই সংগ্ৰহ কৰিলে কৰ্কট আৰু মধুমেহ ৰোগৰ ঔষধি পুলি। গুৱাহাটী এয়াৰপৰ্টৰ পৰা আহিছোঁ, মই মানে চাবাচেনিক গ্ৰাছৰ কাৰণে আৰু ডায়েবেটিছ যিটো প্লেণ্ট, মই নামটো বৰ ভালকৈ নাজানো, গাইনেকোকুমেন্সৰ কাৰণে আহিছিলোঁ মই। এই দুটা লৈ পিনি আজি মই যাম বুলি ভাবিছোঁ আগত। আৰু এইটো ডায়েবেটিছৰ কাৰণে মহ ঔষধ বুলি কৈছে আৰু, ডায়েবেটিছৰ হেৰিটো গাইনেকোকুমেন্টটো, এইটো কাৰণে মই আহিলোঁ। আৰু এইটো চাবাচেনিকটোৰো কেঞ্চাৰৰ ঔষধ, অলৰেডি মোৰ মানে আগত অকণমান তলৰ ফালে পাইপ পায়খানা পাইপৰ ভিতৰত মানে এইটো ষ্টাৰ্ট হৈছিলে, ভগৱানৰ কৃপাত সেইটো অপাৰেশ্যন কৰি মই ছাকচেছ হৈছিলোঁ। এতিয়া তাৰমানে ভাবিছোঁ কি আকৌ নহওক, মই সেইটো কাৰণে লৈছোঁ আৰু। তাৰমানে আপোনাৰ ভাল নামটো? মোৰ দীপা দিহিঙীয়া, মোৰ মিষ্টাৰ নাম উপেন দিহিঙীয়া, গুৱাহাটীত বাস কৰে, গুৱাহাটী এয়াৰপৰ্ট। আপুনি ইয়াৰ বিষয়ে কেনেকৈ গম পালে, কেনেকৈ জানিলে? এয়াৰপৰ্ট মই গুগলত ৰিচাৰ্চ কৰিছিলোঁ, তেতিয়া পাইছিলোঁ, তাৰমানে গুগলত পাইছিলোঁ। পাই পিনি এড্ৰেছটোৰ বিষয়ে গুগলতে পাইছোঁ মই প্ৰথম। এইটো মানে বাহিৰৰ পৰা যে আহিছে সেইটো বিষয়ে ভালকৈ ৰিচাৰ্চ কৰা হৈছিলে, তাৰপিছত গম পাইছিলোঁ। তাৰপিছত আমাৰ এৰিয়াত এজন আছে যে, এই নামটো পাহৰিছোঁ তেখেতৰ, তেখেতে এতিয়া অলৰেডি নিজৰ পুতেকৰ ঠিক কৰিছে, নামটো মোৰ ভালকৈ মনত নাই পৰা। তাৰপিছত এই গোলাঘাটত এজন আছে, তেখেতেও দিয়ে দাৱাই, তেখেতৰ সেইটো মই তাতে পাইছিলোঁ, আৰু দাদাটো মই গুগলতে পাই পিনি ইয়ালৈ আহিছোঁ। শিৱসাগৰ ডিমৌৰ নিবাসী এজন উদীয়মান যুৱকে কৃষিৰ প্ৰতি আকৰ্ষিত হৈ বিশ্বজিৎ বৰাৰ পৰা সংগ্ৰহ কৰিলে, ব্যৱসায়িক ভিত্তিত খেতি কৰিবলৈ সংগ্ৰহ কৰিলে বান্দৰ কেঁকুৰাৰ গুটি। মই ডিমৌৰ পৰা আহিছোঁ, মই দাদাৰ ওচৰত বান্দৰ কেঁকুৰাৰ বিষয়ে ভিডিঅ'ত পাই ময়ো প্ৰথমে কৰিবৰ কাৰণে আগবাঢ়ি আহিছোঁ। ঘৰত এনেই থকাতকৈ কৰি চাম বুলি ভাবিছোঁ প্ৰথম পৰ্যায়ত। আৰু আজি গুটি ল'লা? আৰু আজি গুটি ল'লোঁ বৰ্তমান, আৰু কৰিমগৈ আৰু। বোকাখাটৰ এজন ব্যক্তিয়ে বিশ্বজিতৰ ড্ৰেগন খেতিৰ পদ্ধতি দেখা পাই সংগ্ৰহ কৰিলে ড্ৰেগনৰ পুলি আৰু অন্যান্য ঔষধি গছ। নাম ননিগোপাল ৰাজখোৱা, মই বোকাখাট লক্ষজানৰ পৰা আহিছোঁ। এই যোৰহাটৰ এই ভগনীয়া গাঁৱলৈ আহিলোঁ, আহি আমাৰ বিশ্বজিৎ বৰাদেৱৰ যি ড্ৰেগন ফাৰ্ম আছে আৰু অন্যান্য এইবোৰ মেডিচিনেল ফাৰ্ম আছে, আমি ফাৰ্মলৈ আহিলোঁ, ফাৰ্ম পৰিদৰ্শন কৰিলোঁ। লগতে ময়ো অলপ ইণ্টাৰেষ্টেড, সেয়েহে মই ড্ৰেগনৰ কাটিং অলপ ৰুলোঁ আৰু লৈছোঁ, আৰু ঘৰত লগাই চাম আৰু পৰীক্ষামূলকভাৱে। গুৱাহাটীৰ গীতানগৰৰ দুজন যুৱকে সুদূৰ গুৱাহাটীৰ পৰা আহি সংগ্ৰহ কৰিলে ঔষধি গছ। মোৰ নাম জয়দেৱ নাৰ্জাৰী, মই গুৱাহাটী গীতানগৰৰ পৰা আহিছোঁ। মই প্ৰথমতে গছটোৰ বিষয়ে ইউটিউবত দেখা পালোঁ, তাৰপাছত গম পাই তেনেকৈ আহিলোঁ ইয়ালৈকে। হেৰি ল'লে, দৰৱ দৰৱ ল'লে আছে হয়। এতিয়া কৃষক বিশ্বজিৎ বৰাই তেওঁৰ কাম দুগুণ উৎসাহেৰে আগুৱাই নিয়াৰ প্ৰয়াস কৰিছে বুলি জানিবলৈ দিয়ে।
ইতিমধ্যে তেওঁ কেইবাজনো স্থানীয় যুৱকক কৰ্মসংস্থাপন প্ৰদান কৰিছে কৃষি ক্ষেত্ৰখনত। আজি ৰাতিপুৱাৰ পৰা যথেষ্ট মানে মানুহ আহিছিলে ইয়াতে, মোৰ তাতে গুৱাহাটীৰ পৰা আহিলে, তিনিচুকীয়াৰ পৰা আহিলে, আৰু ইয়াৰ দাদা কেইজনমান আছে গুৱাহাটী, তেখেতসকলে চাবা স্নেক ল'লে গছ, আৰু দুজন দাদা ইয়াত বোকাখাটৰ পৰা আহিছে বান্দৰ কেঁকোৱা ল'লে, আৰু বিভিন্ন ঠাইৰ পৰা মানুহ আহি আছে, বস্তু তেনেকৈ লৈ আছে, গতিকে সিমানেই আৰু। আজি যথেষ্ট মানে ব্যস্ত থাকিবলগীয়া হৈছে আজিৰ দিনটোত। যোৰহাটৰ পৰা সীমন্ত মাধৱ বৰুৱা, ৰিপৰ্ট।